Hello, everyone. Welcome to another class from Civil Services. আজি আমি এটা proper class type session এটা লম, and I will be taking this session. মই কিছুমান ক্লাছত মই তোমালোকক guide কৰিম আহি পেলাই। Even though মই APSC আৰু UPSC বেছি focus কৰো, but I will be helping with your ADRE preparation in history. Give me just one second. Okay, I hope সবাই আৱাজটো মোৰ ভালকে clearly পাই আছা। এটা comment section লৈকে yes কে দিয়া। Technical problem অলপমান হ'ব পাৰে। Okay, so আজি আমি কেইটামান MCQ solve কৰিব try কৰিম and we'll try to understand some basics about Indian history. তো Indian history বিষয়ে আমি কেইটামান MCQ solve কৰিম, তাৰ explanation খিনি মই তোমালোকক দিম। তোমালোকে note down কৰি যাবা, take a pen and a paper with you, and সেই বস্তুখিনি note down কৰি যাবা। And কাবাক যদি এই PPT টো বা এই PDF টো লাগে, you can fill the form in the description. Description এটা link পাবা, এটা form আহিব, formখন fill কৰা, and তোমালোকে এই PPT টো, এই PDF টো পাই যাবা। Okay, তো আমি time বেছি waste নকৰো, আমি start কৰো directly. কিমানজন মানুহ আছে মই চাই লৈছো। কাৰোবাৰ কিবা যদি ডাউট থাকে বা কোৱেৰিজ থাকে, ইউ কেন গিভ ইট ইন দ্য লাইভ চেট অৰ দ্য কমেন্ট সেকশন। ঠিক আছে, ওকে। তো ইণ্ডিয়ান হিষ্ট্ৰী বুলি ক'লে কি কি আহে? ইণ্ডিয়ান হিষ্ট্ৰী বুলি ক'লে তিনিটা মেইন পাৰ্ট আহে। এটা আহে এনচিয়েন্ট হিষ্ট্ৰী, এটা আহে মেডিয়েভেল হিষ্ট্ৰী, এটা আহে মডাৰ্ণ হিষ্ট্ৰী। ঠিক আছে, এতিয়া প্ৰথম তোমালোকে জানিব লাগিব এনচিয়েন্ট, মেডিয়েভেল আৰু মডাৰ্ণ মানে কি। বেছিক বস্তু কিছুমান বুজাই দি আছো, একদম চিম্পলকে বুজাই দি আছো। এনচিয়েন্ট মানে যোনটো পাষ্টৰ ওপৰত আমাৰ বেছি লিখা, বেছি ৰিটেন চৰ্চেছ এভেইলেবল নাই। মানে ইণ্ডিয়াৰ হিষ্ট্ৰীটো আমি তিনিটা পাৰ্টত ডিভাইড কৰিছো। যেতিয়া এটা মেজৰ চেঞ্জ হৈছে, তেতিয়া আমি হিষ্ট্ৰীক বেলেগ বেলেগ পাৰ্টত ডিভাইড কৰিছো। যেনেকে ফৰ এক্সাম্পল, ইণ্ডিয়া এটা সময়ত কেনেকুৱা আছিল, ইণ্ডিয়াৰ সময়ত কেনেকুৱা কেনেকুৱা ৰজা আছিলে, সেই ৰজাবিলাক ইণ্ডিয়াৰ যোনবিলাক বেলেগ বেলেগ ৰজা আছে, যেনেকে চন্দ্ৰগুপ্ত মৌৰ্যৰ কথা আপোনালোকে শুনিছে চাগে, বা তোমালোকে যদি অশোকাৰ কথা শুনিছা, বা তোমালোকে যদি আমাৰ গুপ্তা ৰুলাৰ্ছ বিক্ৰমাদিত্যৰ কথা শুনিছা, তো সেই পিৰিয়ডটোক আমি এনচিয়েন্ট হিষ্ট্ৰী বুলি কওঁ। এণ্ড দেন এটা পিৰিয়ড আহিছিল যেতিয়া ইণ্ডিয়াত কিছুমান ইছলামিক ইনভেডাৰ্ছে ইনভেড কৰিছিলে, এণ্ড তাৰ পৰা আমাৰ মেডিয়েভেল হিষ্ট্ৰী ষ্টাৰ্ট হয়। এণ্ড দেন এটা পিৰিয়ড আহিছিল য'ত আমাৰ ব্ৰিটিছে আমাৰ ইণ্ডিয়াৰ ওপৰত টেক অভাৰ কৰিছিল, এণ্ড তেতিয়াৰ পৰা আমাৰ মডাৰ্ণ হিষ্ট্ৰী ষ্টাৰ্ট হয়। চ' আই এম হোপিং তোমালোকে এটা আইডিয়া পাইছা কি ইণ্ডিয়াৰ হিষ্ট্ৰী কেনেকে কেনেকে বদলে। এনচিয়েন্ট হিষ্ট্ৰী মানে আমাৰ ইণ্ডিয়াৰ যোনটো এনচিয়েন্ট পাষ্ট, তাৰ ওপৰত আমাৰ লিটাৰেৰী চৰ্চেছ বেছি নাই। আমি মোষ্টলি ৰিলাই কৰো ৰক্স বা এপিগ্ৰাফিকেল চৰ্চেছৰ ওপৰত। এপিগ্ৰাফি মানে যোনবিলাক বস্তু আমি পাথৰত পাইছো বা কিবা মনুমেণ্টছত পাইছো, কেনেকুৱা চৰ্চত আমি যোনবিলাক হিষ্ট্ৰীৰ ওপৰত ডিপেণ্ড কৰো, সেইটো হ'ল আমাৰ এনচিয়েন্ট হিষ্ট্ৰীত পৰে। মেডিয়েভেল হিষ্ট্ৰী কেতিয়া ষ্টাৰ্ট হয়? মেডিয়েভেল হিষ্ট্ৰী মেইনলি ষ্টাৰ্ট হয় যেতিয়াৰ পৰা ইছলামিক ইনভেডাৰ্ছ বিলাক ইণ্ডিয়ালৈ আহিছিলে, সিহঁতি ইয়াতে নিজৰ শাসনটো এষ্টাব্লিছ কৰিছিলে। এণ্ড দেন মডাৰ্ণ হিষ্ট্ৰী যেতিয়া ব্ৰিটিছ ইণ্ডিয়াত আহিছিলে। অ'কে, তো বেছিক আইডিয়া এটা দি দিছো হিষ্ট্ৰী কি কি আছিলে। ইন ডেপথ মই তোমালোকক হেল্প কৰিম কিছুমান, আমাৰ যোনটো পেইড কোৰ্চ আছে তাকে মই তোমালোকক ইন ডেপথ ময়ো কেইটামান স্পেচিয়েল ক্লাছ দিম তোমালোকক মাজে মাজে আহি পেলাই। তাকে তোমালোকক মই ইন ডেপথ বুজাম কি হিষ্ট্ৰীটো কেনেকে বাইফাৰ্কেট কৰা গৈছে, কেনেকে ছেগ্ৰিগেট কৰা গৈছে, এণ্ড কি কি হয়, কি কি বস্তু আমি জানিব লাগে এবাউট দ্য এনচিয়েন্ট হিষ্ট্ৰী, মেডিয়েভেল হিষ্ট্ৰী এণ্ড মডাৰ্ণ হিষ্ট্ৰী। অ'কে, লেটছ ষ্টাৰ্ট। আমি এতিয়া বেছি কথা নাপাতো, লেটছ ষ্টাৰ্ট উইথ সলভিং দি MCQs ডিৰেক্টলি। তো প্ৰথম MCQ, প্ৰথম কুৱেশ্যন তোমালোকৰ কাৰণে ইয়াতে আছে কি ইণ্ডাছ ভেলী চিভিলাইজেশ্যন, ইণ্ডাছ ভেলী যোনটো আমি মহেঞ্জো-দাৰো বা হাৰাপ্পান চিভিলাইজেশ্যন বুলি কওঁ, which Indus Valley site in Gujarat is known for its well-planned dockyard? এই চাৰিটাৰ ভিতৰত কোনটো গুজৰাটত আছে? মই অলৰেডি ক্লু বহুতখিনি দি দিছো। ইটছ এ ভেৰি ইজি আনচাৰ যদি তোমালোকৰ বেছিক আইডিয়া আছে। দিছ কুৱেশ্যন ইজ ফ্ৰম দ্য ইণ্ডাছ ভেলী চিভিলাইজেশ্যন। ইণ্ডাছ ভেলী চিভিলাইজেশ্যন কেতিয়াৰ হয়? হিষ্ট্ৰীৰ এটা টাইম লাইন থাকে। ঠিক আছে, যিকোনো হিষ্ট্ৰী জেগা তোমালোকে পঢ়া, হিষ্ট্ৰীৰ এটা টাইম লাইন থাকে। এই টাইম লাইনটোত এটা সময়ত আমাৰ কি আছিল? ষ্টোন এজ আছিলে। ষ্টোন এজ মানে কি? যেতিয়া আমাৰ হিষ্ট্ৰীত একো লিটাৰেৰী ৰেকৰ্ডছ নাছিল। পেলিঅলিথিক এজ, মেজলিথিক এজ আৰু নিঅলিথিক এজ বুলি কয় ষ্টোন এজক। ঠিক আছে, এইবিলাকৰ ওপৰত মই ইনডেপথ তোমালোকক পিছত বুজাই দিম যদি কাৰোবাক লাগে। যদি কোনোবাই বুজি নোপোৱা কমেণ্টছত দিবা, মই বুজাই দিম তোমালোকক পেলিঅলিথিক, মেজলিথিক, নিঅলিথিক কি হয়। ঠিক আছে, এতিয়া ষ্টোন এজৰ পৰা যোনটো নেক্সট পিৰিয়ড আমি হিষ্ট্ৰীত পাওঁ, দ্যাট ইজ দ্য IVC পিৰিয়ড অৰ দ্য ইণ্ডাছ ভেলী চিভিলাইজেশ্যন। তো ইণ্ডাছ ভেলী চিভিলাইজেশ্যনত বেলেগ বেলেগ চিভিলাইজেশ্যন এটা ষ্টাৰ্ট হৈছিল, বেলেগ বেলেগ চাইটছত বেলেগ বেলেগ বস্তু হৈছিল, বেলেগ বেলেগ টাউনছ আহিছিল। ইট ৱাজ এ ভেৰি ডেভেলপ চিভিলাইজেশ্যন, এণ্ড দিছ ইজ অলছ' ওৱান অফ দ্য মষ্ট মিষ্টেৰিয়াছ চিভিলাইজেশ্যন। এইটোৰ বিষয়ে যদি মই অলপমান কওঁ কি ইণ্ডাছ ভেলী চিভিলাইজেশ্যন এনেকুৱা এটা চিভিলাইজেশ্যন আছিল যোনটো হঠাৎ আউট অফ নোৱেৰ ষ্টাৰ্ট কেনেকে হৈছিলে আমি নাজানো, শেষ কেনেকে হৈছিলে সেইটো আমি নাজানো। আজিও আমি ইণ্ডাছ ভেলীৰ ওপৰত জাষ্ট এজাম্পশ্যনছ কৰি আছো, বিকজ আমি গোটেই কথা এই চিভিলাইজেশ্যনটোৰ বিষয়ে নাজানো। এটা বহুত বেছি এডভান্স চিভিলাইজেশ্যন আছিলে, ৱেল প্লেনড এণ্ড ৱেল ডেভেলপড চিভিলাইজেশ্যন আছিল ইণ্ডাছ ভেলী। তো ইয়াৰ আনচাৰটো কি হ'ব? কোনোবাই যদি কমেণ্টছত দিব পাৰে। কোনোবাই আনচাৰটো যদি কমেণ্টত দিব পাৰে, কোনটো ইণ্ডাছ ভেলী চিভিলাইজেশ্যনৰ চাইট গুজৰাটত আছিল? এতিয়া ইণ্ডাছ ভেলী চিভিলাইজেশ্যনটো গোটেই ইণ্ডিয়াত স্প্ৰেড আউট আছিল। যদি মই ইণ্ডিয়াখন সৰুকে এটা আঁকো ন,
তো আমাৰ ইণ্ডিয়াখনৰ আগতে পাকিস্তানো আমাৰ ইণ্ডিয়াৰে পাৰ্ট আছিল, এতিয়াহে বেছি জপিয়াই আছে সিহঁতি, ঠিক আছে। তো ইণ্ডিয়া, পাকিস্তান আৰু ইণ্ডিয়াৰ এই যোনটো ওপৰৰ ফালে, যোনফালে ইণ্ডাছ ৰিভাৰ, এইফালেদি আমাৰ ইণ্ডাছ ৰিভাৰখন পাৰ হয়, এণ্ড এই গোটেই এৰিয়াটো আছিলে ইণ্ডাছ ভেলী চিভিলাইজেশ্যন, এণ্ড গুজৰাটৰ কিছুমান পাৰ্টছো ইণ্ডাছ ভেলী চিভিলাইজেশ্যনত আছিলে। ইণ্ডাছ ৰিভাৰৰ ওচৰ পাওঁতে আগতে আমি সেইটোক সৰস্বতী চিভিলাইজেশ্যন বুলিও কৈছিল। এখন ৰিভাৰ আছিল যোনখন সৰস্বতী, এনচিয়েন্ট নাম আছিল সৰস্বতী। কোনোবা আনচাৰ দিব পাৰে নেকি? এ আনচাৰ দিছা, কালিবংগন। অকে, কোনোবা আনচাৰ দিছে এ, লেটছ সি হয় নে নহয়। আৰু কোনোবাই যদি এটা মানুহে যদি আনচাৰ দিয়া, কোনে আনচাৰ দিছে? কাৰ্তিক, এ। ঠিক আছে, লেটছ সি হয় নে নহয় আনচাৰটো। আৰু কোনোবাই যদি এটা আনচাৰ দিব পাৰে। ওকে, তুমি বেছি টাইম নলওঁ, মই আনচাৰটো কৈ দিওঁ। আনচাৰ ইজ বি, লোথাল। ঠিক আছে, কাৰ্তিক ভুল হৈছে। ঠিক আছে, কালিবংগন বেলেগ বস্তুৰ কাৰণে ফেমাছ আছিল। কালিবংগন ৱাজ ফেমাছ ফৰ বেংগল প্ৰডাকশ্যন। ইণ্ডাছ ভেলী চিভিলাইজেশ্যনত সব টাউন এটা স্পেচিফিক বস্তুৰ কাৰণে ফেমাছ আছিলে। গোটেইবিলাক টাউন এটা বেলেগ বেলেগ বস্তুৰ কাৰণে ফেমাছ আছিল। ঠিক আছে, তো কালিবংগন ৱাজ ফেমাছ ফৰ বেংগল প্ৰডাকশ্যন। এটা বেংগল ফেক্টৰী আছিল কালিবংগনত। লোথাল ইজ আ প্ৰপাৰ ডকয়াৰ্ড, আ ডক চিটি, আ পোৰ্ট চিটি, লোথাল। ঠিক আছে, এতিয়া ৰাখীগাড়ী কিয় ফেমাছ হয়? ৰাখীগাড়ী ফেমাছ হয় বিকজ ফৰ প্লাউড ফিল্ডছ, এণ্ড ইট ইজ ওৱান অফ দ্য লাৰ্জেষ্ট ইণ্ডাছ ভেলী চিভিলাইজেশ্যন চাইটছ ইন ইণ্ডিয়া। ঠিক আছে, তো এটাখন কমপ্লিট লিষ্ট আহে কি ইণ্ডাছ ভেলী চিভিলাইজেশ্যনৰ কিমানখন চিটিজ আছে। যেনেকে হৰপ্পা was a city of the Indus Valley civilization. Mohenjo-daro was a city of the Indus Valley civilization. ঠিক আছে, তো আপোনালোকে জানিব লাগিব মহেঞ্জো-দাৰো। ঠিক আছে, মই লিখি দিছো এনে। তো কোনটো চিটি কিহৰ কাৰণে ফেমাছ হয় সেইটো জানাটো বহুত ইম্পৰ্টেণ্ট, কেতিয়াবা কুৱেশ্যন তাৰ পৰা আহি যায়। ঠিক আছে, তো মই আগবাঢ়ো। তো এনেকে কিছুমান কুৱেশ্যন আমি জানিব লাগিব এবাউট দ্য ইণ্ডাছ ভেলী চিভিলাইজেশ্যন। তো লোথাল, বি ইজ দ্য আনসাৰ। ঠিক আছে, নেক্সট কুৱেশ্যন। দ্য টিচিংছ অফ মহাবীৰা are compiled into what? And this is a question directly from kuntu religion. Mahavira kuntu religion লগত associated আছে। I hope সবে এতিয়ালৈকে গেছ কৰিব পাৰিছে, it is Jainism. ঠিক আছে, ওকে। ডিপি সিং সাং, ওকে সৰি, মই তোমাৰ নামটো ভুলকে প্ৰনাউন্স কৰিছো। তোমাৰ নামটো কি হয়? ডিপি সিং সাং বুলি লিখা আছে। ওকে, নেক্সট কুৱেশ্যন আনসাৰ দিয়াচোন। দ্য টিচিংছ অফ মহাবীৰা are compiled into what? মহাবীৰা কোনটো ৰিলিজনৰ লগত এছ'চিয়েটেড আছে? জেইনিজম। মহাবীৰা ইজ এছ'চিয়েটেড উইথ জেইনিজম। সব ৰিলিজনৰ যোনবিলাক কম্পাইলেশ্যন হয় সেইবিলাকক আমি কিবা এটা নাম দিছো, যেনেকে ত্ৰিপিটাকাছ, বেদাস, উপনিষদছ এণ্ড আগামাছ। কোনটো হয় মহাবীৰাৰ টিচিংছৰ কম্পাইলেশ্যন? এনিৱান? ওকে, তো মই বেছি টাইম নলওঁ, পটাপট তোমালোকক আনচাৰটো দিওঁ। দি আনচাৰ ইজ চি, আগামাছ। ঠিক আছে, যিমান কেইজন আমাৰ ৰিলিজিয়াছ লিডাৰ্ছ আছিলে চবৰে কম্পাইলেশ্যন বিলাকক এটা নাম দিছিলো আমি। ঠিক আছে, যেনেকে বুদ্ধাৰ যোনবিলাক টিচিংছ আছিল সেইবিলাক যদি আমি কম্পাইল কৰিছিলো ন, তেতিয়া আমি সেইটোক নাম দিছিলো ত্ৰিপিটাকাছ। ত্ৰিপিটাকাছ বিলাক কিহৰ কম্পাইলেশ্যন হয়? বুদ্ধিজিমৰ কম্পাইলেশ্যন হয়। ঠিক আছে, এণ্ড হিন্দুইজিমৰ যোনবিলাক ষ্টুডেণ্টৰ কম্পাইলেশ্যন হয় সেইবিলাকক আমি কওঁ উপনিষদছ বুলি। এইটো হিন্দুইজিমৰ হয়। এণ্ড ভেদাছ বিলাকতো বেলেগে বস্তু, ভেদাছ কোনে লিখিছিল সেইটোতো আমি নাজানো, কিন্তু ভেদাছ কমপ্লিটলি বেলেগ বস্তু। হিন্দুইজিমৰ যোনবিলাক কম্পাইলেশ্যন আছিলে, নোটছৰ কম্পাইলেশ্যন আছিল, দোজ আৰ কল্ড উপনিষদছ। এণ্ড আগামাছ বিলাক আছিলে মহাবীৰা মানে জেইনিজিমৰ কম্পাইলড নোটছ। আই হোপ চবে বুজি পাই আছে। ক্লিয়াৰ? ওকে, নেক্সট লেটছ মুভ অন টু দ্য নেক্সট কুৱেশ্যন। এনেকে আমি এমচিকিউ সলভ কৰিম, তোমালোকৰ যাতে যিমান জেনেৰেল নলেজটো সিমান বাঢ়ে। ওকে, সি আনসাৰ্স আৰ জেন আগামাছ বুলি কয়। ওকে, এনিৱেজ আমি আগবাঢ়ি যাওঁ। Ashoka's inscription, now this is a question about Ashoka. Ashoka's inscription in northern India were mainly written in which language? কোনটো ল্যাঙ্গুৱেজত অশোকাৰ ইনস্ক্ৰিপশন বিলাক লিখা গৈছিলে? কোৱেশ্চন বিলাক বেছি টান হৈছে যদি মোক ক'বা, মই অলপ ইজি কোৱেশ্চন আনিম তেতিয়া। হয়নে? বেছি টান হৈছে নে কোৱেশ্চন বিলাক? মানে এনেকুৱা টাইপ অফ কোৱেশ্চন আহে। এইটো এটা মোৰ মতে বহুত ইজি কোৱেশ্চন হ'ব লাগে, বেছিভাগ মানুহে পাৰিব লাগে। অশোকাৰ ইনস্ক্ৰিপশন বিলাক কোনটো ল্যাঙ্গুৱেজত লিখা গৈছিল, কোনটো স্ক্ৰিপ্ট আছিল? ইয়াতে ল্যাঙ্গুৱেজৰ কথা সোধা নাই, এতিয়া আমি স্ক্ৰিপ্টৰ কথা সুধিছো। এই গোটেইকেইটা এটা এটা স্ক্ৰিপ্ট হয়, স্ক্ৰিপ্টৰ পৰা ওলাই ল্যাঙ্গুৱেজেছ। কোনটো স্ক্ৰিপ্ট হয়? খাৰষ্টি, ব্ৰাহ্মী, পাৰ্চিয়ান নে গ্ৰন্থ?
ঠিক আছে, ইয়াতে তোমালোকে এলিমিনেট কৰিব পাৰা। চোৱা, পাৰ্জিয়ানটো ইণ্ডিয়াত কেতিয়াও নাছিলে, তো আমি এলিমিনেট কৰিব পাৰো। খাৰস্তিটো নৰ্থ ৱেষ্টৰ ফালে আছিল, তো অশোকাৰ লগত ডিৰেক্টলি ইমান ৰিলেশ্যন নাই, তো এইটো আমি এলিমিনেট কৰিব পাৰো। গ্ৰান্থা আৰু ব্ৰাহ্মী, এতিয়া মেইনলি ব্ৰাহ্মী স্ক্ৰিপ্ট, যোনটো পালি প্ৰাকৃত স্ক্ৰিপ্ট, তাতে অশোকাৰ বস্তুবিলাক লিখা গৈছিল, তো বি ইজ দ্য কাৰেক্ট আনচাৰ। ওকে, তো আই হোপ মানুহবিলাকে নোট ডাউন কৰি আছে এই স্ক্ৰিপ্ট বিলাক, তো তোমালোকে চাব পাৰা বি, ব্ৰাহ্মী স্ক্ৰিপ্টত লিখা গৈছিল অশোকাৰ ইনস্ক্ৰিপশ্যন বিলাক। ওকে, নেক্সট কুৱেশ্যন, একদম ইজি। নালন্দা ইউনিভাৰ্চিটি ফ্লাৰিছ ডিউৰিং হুইচ ডাইনেষ্টি? কোনটো ডাইনেষ্টিৰ সময়ত নালন্দা ইউনিভাৰ্চিটিখন ইণ্ডিয়াত ফ্লাৰিছ কৰিছিল? এইটো কুৱেশ্যন একদম ইজি, আই হোপ চবে আনচাৰটো দিব পাৰে। এনে এটা পাৰ্টিকুলাৰ ইউনিভাৰ্চিটি, এটা পাৰ্টিকুলাৰ হেৰি সময়ত, এটা পাৰ্টিকুলাৰ আমাৰ ডাইনেষ্টি সময়ত ইউনিভাৰ্চিটিজ বহুত কেইখন ষ্টাৰ্ট হৈছিল। তক্ষশিলা ৱাজ ওৱান অফ দ্য এনচিয়েন্ট ইউনিভাৰ্চিটিজ, বিক্ৰমশিলা ৱাজ ওৱান অফ দ্য এনচিয়েন্ট ইউনিভাৰ্চিটিজ, সিমিলাৰলি নালন্দা ৱাজ অলছো আ ইউনিভাৰ্চিটি। এটা পাৰ্টিকুলাৰ গ্ৰুপ অফ ৰজাৰ সময়ত এই ইউনিভাৰ্চিটি বিলাক ইণ্ডিয়াত ফ্লাৰিছ কৰিছিল, কোনটো আছিল সেইটো? এনিৱান? ইণ্ডিয়াত কোনটো সময়ত ইউনিভাৰ্চিটি বিলাক ফ্লাৰিছ কৰিছিল? মই অলপমান বুজাই দিওঁ। ইণ্ডিয়াৰ যোনটো টাইমলাইন হয় ন, এনচিয়েন্ট হিষ্ট্ৰী টাইমলাইনটো মই তোমালোকক দি আছো, প্লিজ নোট ইট ডাউন, ভেৰি ভেৰি ইম্পৰ্টেণ্ট কনচেপচুৱেল বস্তু। ঠিক আছে, এটা টাইমলাইন যদি মই বনাওঁ, এনচিয়েন্ট হিষ্ট্ৰী ক'ৰ পৰা আৰম্ভ হয়? ইট ষ্টাৰ্টছ উইথ দ্য ষ্টোন এজ। এনচিয়েন্ট হিষ্ট্ৰী ক'ৰ পৰা ষ্টাৰ্ট হয়? ইট ষ্টাৰ্টছ উইথ দ্য ষ্টোন এজ। ইয়াতে থাকে পেলিঅলিথিক পিৰিয়ড, মেজলিথিক পিৰিয়ড, নিঅলিথিক পিৰিয়ড। দেন উই হেভ দ্য ভেদিক, দেন উই হেভ দ্য ইণ্ডাছ ভেলী চিভিলাইজেশ্যন। ইণ্ডাছ ভেলী চিভিলাইজেশ্যন, যোনটো চিভিলাইজেশ্যনৰ কথা আমি আগতে পাতিলো। দেন উই গেট দ্য ভেদিক পিৰিয়ড। ভেদিক পিৰিয়ডত আমাৰ ভেদাস কেইখন লিখা গৈছিল, আমাৰ ছচাইটিটো বাইফাৰ্কেট হৈছিল, ষ্ট্ৰেটেজাইজ হৈছিলে। কাষ্ট চিষ্টেম কেতিয়া আহিছিল? ভেদিক পিৰিয়ডত আহিছিলে। দেন উই হেভ দ্য পিৰিয়ড নন এজ দ্য মহাজনপদ পিৰিয়ড। মহাজনপদ পিৰিয়ডত ডাঙৰ ডাঙৰ কিংডম আহিছিলে, ডাঙৰ ডাঙৰ এম্পায়াৰ ফৰ্ম হৈছিলে, হয়নে নহয়? দেন উই হেভ দ্য মৰিয়ান পিৰিয়ড। মৰিয়ান পিৰিয়ডত এটা বহুত পাৱাৰফুল ডাইনেষ্টি, মৰিয়ান ডাইনেষ্টি, চন্দ্ৰগুপ্ত মৌৰ্য, চাণক্যৰ কথা চবে শুনিছে চাগে, অশোকা, বিন্দুসাৰা, দে ৱেৰ দ্য ৰুলাৰ্ছ অফ মাগধ, মৰিয়ান এম্পায়াৰ তেতিয়া বনিছিল। দেন উই হেভ দ্য পোষ্ট মৰিয়ান পিৰিয়ড। পোষ্ট মৰিয়ান, যেতিয়া মৰিয়ান এম্পায়াৰখন ভাঙি গৈছিল অশোকাৰ পিছত, সেইটোক আমি কওঁ পোষ্ট মৰিয়ান পিৰিয়ড। তাৰপিছত মই কণ্টিনিউ কৰিছো হা ইয়াতে। দেন উই হেভ দ্য গুপ্তা পিৰিয়ড। গুপ্তা পিৰিয়ডত আকৌ ইণ্ডিয়াৰ এটা বহুত পাৱাৰফুল ডাইনেষ্টি আহিছিল, দ্য গুপ্তা ডাইনেষ্টি, চন্দ্ৰগুপ্ত টু, বিক্ৰমাদিত্য, এইবিলাক আছিল। সমুদ্ৰগুপ্ত, দে ৱেৰ দ্য কিংছ অফ দ্য গুপ্তা ডাইনেষ্টি। এণ্ড দেন গুপ্তা এম্পায়াৰখনো ভাঙি যায়, এখন নতুন এম্পায়াৰ আহে, দ্য বৰ্ধান এম্পায়াৰ, যোনখন হৰ্ষবৰ্ধনে ষ্টাৰ্ট কৰিছিল। উই হেভ দ্য পোষ্ট গুপ্তা পিৰিয়ড। দিছ ইজ দ্য টাইমলাইন অফ এনচিয়েন্ট হিষ্ট্ৰী। তো এই এনচিয়েন্ট হিষ্ট্ৰী জানিলে এই টাইমলাইনটো জানাটো বহুত ইম্পৰ্টেণ্ট, প্লিজ টেক আ নোট অফ দিছ। ঠিক আছে, তো কোনটো টাইমত, কোনটো ডাইনেষ্টিৰ সময়ত নালন্দা ইউনিভাৰ্চিটি আহিছিল তোমালোকে জানিব লাগে। ইট ইজ ডিউৰিং দ্য টাইম অফ দ্য গুপ্তাছ, বিকজ গুপ্তা পিৰিয়ড ইজ অলছো কল্ড দ্য গোল্ডেন civilization in the history of India. মই শৰ্টত লিখিছো, ইমান লিখি থকা নাই আৰু। গোল্ডেন civilization in the history of India. Okay, I hope সবে আনসার দিছে। হেল্ল' স্যার, গুড ইভিনিং, গুড ইভিনিং, গুড ইভিনিং। ডিপি হে দিলীপ পেগু, তুমি ডিপি সিয়াং আনসার লিখিছা, তুমি নাম লিখিছা তোমাৰ। ওকে, এনিৱেজ নেক্সট কোৱেশ্চন। সঙ্গম লিটাৰেচাৰ ইজ এছ'চিয়েটেড উইথ হুইচ ৰিজন? কোনটো ৰিজনৰ পৰা আমি সঙ্গম লিটাৰেচাৰ পাওঁ? এতিয়া এই সঙ্গম লিটাৰেচাৰটো আমাৰ এটা পিৰিয়ডৰ হয়, যোনটো আমি কওঁ পোষ্ট মৰিয়ান পিৰিয়ড। পোষ্ট মৰিয়ান পিৰিয়ড, পোষ্ট মৰিয়ান পিৰিয়ডত আমাৰ সঙ্গম লিটাৰেচাৰটো আছিলে। সঙ্গম লিটাৰেচাৰটো বহুত ফ্লাৰিছ কৰিছিলে। ইণ্ডিয়াৰ কোনটো ৰিজনৰ হয়? তিনিখন ডাইনেষ্টি, চেৰাজ, চোলাজ এণ্ড পাণ্ডিয়াছ। তিনিখন ডাইনেষ্টি, চেৰাজ, চোলাজ এণ্ড পাণ্ডিয়াছ, তিনিখন ডাইনেষ্টিয়ে মিলি পেলাই সঙ্গম লিটাৰেচাৰ প্ৰডিউচ কৰিছিলে। কোনটো এৰিয়াৰ হয় এই তিনিখন ডাইনেষ্টি? কোনোবাই যদি আনসাৰ দিব পাৰে। কোনোবা যদি আনসাৰ দিব পাৰে, এই তিনিখন কোনটো ডাইনেষ্টি হয়? ইণ্ডিয়াৰ যদি আমি নৰ্দাৰ্ণ টিপটো চাওঁ, এই তলৰ পেনিনচুলাৰ ইণ্ডিয়া, এফালে আছিলে চেৰাজ, এফালে আছিলে চোলাজ এণ্ড এফালে আছিল পাণ্ডিয়াছ। চেৰাজ, চোলাজ এণ্ড পাণ্ডিয়াছ, এই তিনিটা ক'ত হয়? এইটো প্ৰেজেন্ট ডে তামিলনাডু। বুজি পালা? তো তামিলনাডুত আছিল সঙ্গম লিটাৰেচাৰ। সঙ্গম লিটাৰেচাৰ বহুত বস্তু, লিটাৰেচাৰ, লিটাৰেৰী ৱৰ্কছ, ডাইডাক্টিক নেৰেটিভ ৱৰ্কছ যদি পাব্লিছ কৰিছিলে সঙ্গম লিটাৰেচাৰ। ওকে, মই বেছি ডিটেইলছত নাযাওঁ এতিয়া, জাষ্ট বুজাই আছো। ওকে, নেক্সট কুৱেশ্চন। কুতুব মিনাৰ ৱাজ কমপ্লিটেড বাই হুইচ কিং? কোনটো ৰজাই কুতুব মিনাৰ কমপ্লিট কৰিছিলে?
আই হোপ কুটুব মিনাৰৰ কথা সবে জানে ওকে সি আনসার দেখা পাই আছো মই কোনে দি আছে সি ওকে লেটস সি কুটুব মিনাৰ কোনে কমপ্লিট কৰিছিল একচুয়ালি ইয়াতে কোৱেশ্চনটো অলপমান মই ভুল বুলি নকওঁ বাট দেন বেলেগ বেলেগ হিষ্টৰিয়ানছে ডিফাৰ কৰে ঠিক আছে কুটুব মিনাৰটো তিনিটা ষ্টেজত বনিছিলে ঠিক আছে প্ৰথম কুটুব মিনাৰৰ ফাৰ্ষ্ট ফ্ল'ৰটো বনিছিল অকল প্ৰথম ৰজাজনে কুটুব মিনাৰৰ ফাৰ্ষ্ট ফ্ল'ৰটো বনাইছিল ছেকেণ্ড ৰজাজনে কুটুব মিনাৰৰ নেক্সট দুটা ফ্ল'ৰ বনাই এণ্ড দেন আৰু এজন ৰজা আছিল যোনে কুটুব মিনাৰটো ফাইনেলি কমপ্লিট কৰে ঠিক আছে প্ৰথম ফ্ল'ৰটো কোনে বনাইছিলে প্ৰথম ফ্ল'ৰটো বনাইছিল কুতুবুদ্দিন আইবক কুতুবুদ্দিন আইবকে বনাইছিল প্ৰথম ফ্ল'ৰটো নেক্সট দুটা ফ্ল'ৰ বনাইছিল আমাৰ ইলটুটমিছ এতিয়া বহুতে কয় কি কুটুব মিনাৰটো তেতিয়াই কমপ্লিট হৈ গৈছিলে ঠিক আছে তো ইয়াতে আনসাৰটো অবভিয়াছলি ইলটুটমিছ হ'ব ঠিক আছে এণ্ড দেন কুটুব মিনাৰটো ফাইনেলি কমপ্লিট কৰে ইন দ্য তুগলক ডাইনেষ্টি হুইচ ইজ ফিৰোজ শাহ তুগলক যোনে কমপ্লিটলি কুটুব মিনাৰটো কমপ্লিট কৰিছিলে ফিৰোজ শাহ তুগলকে কমপ্লিট কৰিছিল কুটুব মিনাৰটো কিন্তু ইয়াতে সিন্স ফিৰোজ শাহ তুগলক ইজ নট ইন দি আনসাৰ তো ইউ উইল ৰাইট ইলটুটমিছ আই হোপ আই এম ক্লিয়াৰ ওকে বি বঢ়িয়া বহুতে কাৰেক্ট কৰিছে ভেৰি গুড নেক্সট ফাউন্ডাৰ অফ দ্য মুঘল এম্পায়াৰ চোৱা এইটোতো বহুত ইজি এইটো যদি কোনোবাই ভুল কৰে ঐ কি হয় আনসাৰ নহয় আনসাৰ কোৱা মুঘল ডাইনেষ্টি কোনে ষ্টাৰ্ট কৰিছিল কি হয় আনসাৰ মুঘল ডাইনেষ্টি কোনে ষ্টাৰ্ট কৰিছিল হা এডিআৰ কাৰণে পঢ়িলে এইবিলাক লাগিব কোনে ষ্টাৰ্ট কৰিছিল মুঘল ডাইনেষ্টি একদম ইজি হয় আনসাৰ এইটোত মই বেছি টাইম নলওঁ দেই মুঘল ডাইনেষ্টি ৱাজ ষ্টাৰ্ট বাই হুইচ কিং ভাই শেৰ শাহ ইয়ে ৰাম হিষ্ট্ৰী বৰবাদ কৰি দিবা তুমি হা কোনে ষ্টাৰ্ট কৰিছিল আকবৰ কোন আছিল আকবৰটো বহুত পিছত আহিছে হুমায়ুৰ ল'ৰা আছিল আকবৰটো আকবৰ হুমায়ু আকবৰতছে ওপৰত আগত আছে শ্বেৰ শাহ হ'বই নোৱাৰে শ্বেৰ শাহ ষ্টাৰ্টেড দ্য সুৰ এম্পায়াৰ তো আনসাৰ কি হয় বাবৰ হে ভগৱান এডিয়াৰি দিব এইকেইটাই ঠিক আছে হা মাথাত আহিলে নহ'ব ক'ব লাগিব মাথাত আহিলে কেনেকে হ'ব ঠিক আছে নেক্সট কুৱেশ্চন এটা ইজি কুৱেশ্চন আছিল নেক্সট কবিৰ এমফেচাইজড অন হোৱাট সন্ত কবিৰৰ কথা সবে শুনিছে হয় নে নহয় সন্ত কবিৰৰ যোনবিলাক গান আছে এইবিলাক যোনবিলাক ফোক হেৰি আছে গীত আছে সংছ আছে এইবিলাক সবে শুনিছে তো সন্ত কবিৰে কোনটো বস্তুত এমফেচাইজ কৰিছিল আইডল ৱৰ্শ্বিপ ৰিচুৱেলছ ইউনিটি অফ গড নে কাষ্ট সুপিৰিয়ৰিটি ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্চন চাওঁ কিমানে কবিৰৰ কথা জানে কেমেৰা ফ'কাছটো গুচি গৈছে লেটস সি কিমানে জানে কবিৰ এমফেচাইজড অন হোৱাট ওকে মই অলপমান কৈ দিওঁ কবিৰে কেতিয়াও আইডল ৱৰ্শ্বিপ মানা নাছিলে কবিৰে কেতিয়াও ৰিচুৱেলছ মানা নাছিলে কবিৰে কেতিয়াও কাষ্টৰ অভাৱ কোৱা নাছিল তো আনসাৰ ইজ অবভিয়াছলি চি ইউনিটি অফ গড কি কৈছিল কি ভগৱান চবৰ কাৰণে একেই হয় আমি চব ভগৱানক এক কৰি পেলাই পূজা কৰিব লাগে সেইটো বস্তু কবিৰে আমাক শিকাইছিলে তো নেক্সট কুৱেশ্চন নেক্সট হেৰিত মই যাওঁ বেছি টাইম নলওঁ বিজয়নগৰ এম্পায়াৰ ৱাজ মেইনলি ইন প্ৰেজেন্ট ডে কোনটো এৰিয়াত বিজয়নগৰ এম্পায়াৰখন আছিলে আনাদাৰ পাৱাৰফুল এম্পায়াৰ অফ দ্য মেডিয়েবল পিৰিয়ড বিজয়নগৰ এম্পায়াৰ কৃষ্ণদেৱা ৰায়া বুলি এজন ৰজা আছিল বহুত পাৱাৰফুল ঠিক আছে যদি তোমালোকে শুনিছা বিজয়নগৰ এম্পায়াৰটো ইণ্ডিয়াৰ কোনটো পাৰ্টৰ হয় ওকে শৰ্মাজ কোন তোমাৰ নাম কি বাবা শৰ্মাজ তুমি কাৰেক্ট আনসাৰ দি আছা বঢ়িয়া দিলীপ পেগু বঢ়িয়া কাৰেক্ট আনসাৰ দি আছা তুমি বঢ়িয়া নেক্সট এতিয়া মোক কোৱা বিজয়নগৰ এম্পায়াৰখন ইণ্ডিয়াৰ কোনটো প্ৰেজেন্ট ডে ষ্টেটত পৰিছিল বি কৰ্ণাটকা ভেৰি গুড বি কৰ্ণাটকা প্ৰেজেন্ট ডে কৰ্ণাটকাৰ ওচৰে পাজৰে আছিলে বিজয়নগৰ এম্পায়াৰ হাম্পি ৱাজ দ্য কেপিটেল অফ দ্য বিজয়নগৰ এম্পায়াৰ ঠিক আছে এইটো তোমালোকে জানিব লাগে কেতিয়াবা সুধি দিয়ে এইবিলাক কুৱেশ্চন ওকে ভেৰি গুড পঢ়াব আগবাঢ়িম নেক্সট কুৱেশ্চন মনসবদাৰী চিষ্টেম ৱাজ ইন্ট্ৰডিউচড বাই হুইচ অফ দ্য ফলোইং কিংছ মনসবদাৰী চিষ্টেমৰ লগত মই আৰু এটা কুৱেশ্চন এড অন কৰি দিওঁ এড অন কুৱেশ্চন জাগিৰদাৰী চিষ্টেমো কোনে ষ্টাৰ্ট কৰিছিল সেম ৰজাই এইটো ষ্টাৰ্ট কৰিছিল জাগিৰদাৰী চিষ্টেম মনসবদাৰী চিষ্টেম এণ্ড দিল্লী সালতানাতৰ আৰু এটা চিষ্টেম ষ্টাৰ্ট হৈছিল যোনটোক আমি ইক্তেদাৰী চিষ্টেম বুলিও কওঁ তো এই ইক্তেদাৰী চিষ্টেমটো বেলেগে ষ্টাৰ্ট কৰিছিল মোক এইটো ক'বা কোনে ইক্তেদাৰী চিষ্টেম ষ্টাৰ্ট কৰিছিল এণ্ড মনসবদাৰী আৰু জাগিৰদাৰী সেম ৰজাজনে ষ্টাৰ্ট কৰিছিল কোনজন ৰজাই ষ্টাৰ্ট কৰিছিল কোনে ক'ব পাৰিব
আজি কোৱেশ্চনবিলাক বহুত ইজি আনিছো, মানে অলপ টান কৰিব লাগিব, পাৰিছা নাই? নাই পাৰা? এইকেইটা কোৱেশ্চন নোৱাৰিলে হৈছে আৰু নালাগে এক্সাম দিব। কোনে আনিছিল মানসবদাৰী চিষ্টেম, জাগিৰদাৰী চিষ্টেম? প্ৰথম আহিছিল ইক্তেদাৰী চিষ্টেম। এই গোটেইকেইটা বস্তু দিল্লী সালতানেটত ষ্টাৰ্ট হৈছিলে, দিল্লী সালতানেট। ঠিক আছে, ইক্তেদাৰী চিষ্টেম আনিছিল আমাৰ ইলটুটমিছ। ইলটুটমিছ ৱাজ দ্য কিং যোনে আনিছিল ইক্তেদাৰী চিষ্টেম। দেন আকবৰ introduced mansabdari and the jagirdari system. I hope I am very clear. এইকেইটা হয় কি, এইকেইটা এটা মেইনলি টেক্স কালেক্টিং ৰিজাইম হয়, কি আগৰ দিনত টেক্স কেনেকে কালেক্ট কৰিছিল। মানসবদাৰী ইক্তেদাৰী চিষ্টেমটো কি হয়, মেইনলি টেক্স কেনেকে কালেক্ট কৰিব, কোনে কিমান আৰ্মি মেইনটেইন কৰিব, সেইটো বস্তু হয় মানসবদাৰী এণ্ড জাগিৰদাৰী। এণ্ড ইক্তেদাৰী চিষ্টেম মেইনলি হয় কি, ইক্তা মানে কি, ইক্তা মানে মাটিৰ এটা টুকুৰা। এই মাটিৰ টুকুৰাটোৰ পৰা টেক্স কোনে কালেক্ট কৰিব, সেই ৰাইটটোক কয় ইক্তা ৰাইটছ। ইক্তা ৰাইট মানে এই মাটিৰ টুকুৰাটোক কয় ইক্তা। এণ্ড যোনটো মানুহৰ হাতত, যেটা সাপোজ কৰা এটা মানুহ আছে, যোনটো মানুহৰ ওচৰত এই মাটিটোৰ টেক্স কালেক্টিং ৰাইটছ আছে, সেইটোক আমি কওঁ ইক্তদাৰ। ইক্তদাৰ মানে এই মানুহটোৱে এই মাটি টুকুৰাটোৰ পৰা টেক্স কালেক্ট কৰিব। টেক্সটো দি এই মানুহটোৱে কি কৰিব, টেক্সটো দি এই মানুহটোৱে এটা পাৰ্ট দিব ৰজাটোক, এণ্ড এটা পাৰ্ট দি পেলাই সি এটা আৰ্মি মেইনটেইন কৰিব। এণ্ড এই আৰ্মিটো ৰজাক যেতিয়া দৰকাৰ পৰে, ৰজাই এই আৰ্মিটো নিজৰ ওচৰত মাতি দিব পাৰে। এইটোকে কওঁ ইক্তদাৰী চিষ্টেম। ৰজাই নিজে আৰ্মি মেইনটেইন নকৰিছিলে, কাৰোবাৰ থ্ৰু দি মেইনটেইন কৰাইছিলে, যোনটো মানুহে মেইনটেইন কৰিছিলে এইটোক আমি কওঁ ইক্তদাৰ। জাগিৰদাৰী চিষ্টেম ইজ দ্য সেম থিং। মানসবদাৰী চিষ্টেমটো অলপ বেলেগ, যদি কাৰোবাক লাগে মই পিছত বুজাই দিম, এতিয়া মই বেছি ডিটেইলছত নাযাওঁ। ওকে, এনিৱেজ লেটছ ষ্টাৰ্ট। নেক্সট কুৱেশ্চন, সবে চাই ল'বা আনসাৰ। ওকে, ৰিভল্ট অফ 1857, নাও উই আৰ গোইং টু মডাৰ্ণ হিষ্ট্ৰী। ঠিক আছে, ইয়াৰ পৰা আমি মডাৰ্ণ হিষ্ট্ৰী ষ্টাৰ্ট কৰি আছো। ৰিভল্ট অফ 1857, আ ভেৰি ইম্পৰ্টেণ্ট পাৰ্ট অফ ইণ্ডিয়ান হিষ্ট্ৰী, ক'ত ষ্টাৰ্ট হৈছিলে? পঢ়িব লাগিব দেই, এনেকে নহব। হাঁহি আছে বহি পেলাই। কি ক'ত? কানপুৰ, দিল্লী, মিৰট, লক্ষ্ণৌ, ক'ত? মিৰট, চিয়ৰ নে? চিয়ৰটো হ'ব লাগে, হ'ব লাগে নে চিয়ৰ? ঠিক আছে, লেটছ সি। আৰু দুজন মানে আনসাৰ দিয়া। হয়, কি হ'ব আনসাৰ? হা, চি? ঠিক আছে, শুনি পেলাই আনসাৰ দিছে। হা, ইয়াৰ পৰা শুনি পেলাই আনসাৰ দি আছা তুমি। হা, কাৰেক্ট, চি, মিৰট। ঠিক আছে, শেষ ক'ত হৈছিলে? ষ্টাৰ্ট হৈছিল মিৰটত, শেষ ক'ত হৈছিল? এইটো এটা, আৰু বেলেগ সুধিম নেকি? শেষ ক'ত হৈছিলে? শেষ হৈছিল ইন দিল্লী। ঠিক আছে, দিল্লী যেতিয়া ফাইনেলি কেপচাৰ কৰিছিল বাহাদুৰ শ্বাহ জাফৰ, ৱাজ দ্য এম্পায়াৰ সেইখিনি সময়ত। এণ্ড বাহাদুৰ শ্বাহ জাফৰক হাৰাই দিছিল। হাৰাই দিয়া মানে কি, এই ৰিভল্টটো বহুত ইণ্টাৰেষ্টিং হয়। ইণ্ডিয়াৰ গোটেই হিষ্ট্ৰীটো এই ৰিভল্টটোৰ কাৰণে পাল্টা খাই যায়। ৰিভল্ট অফ 1857 মেইনলি আছিলে কি, ব্ৰিটিছে আমাক শাসন কেতিয়া আৰম্ভ কৰিছিল? ব্ৰিটিছে আমাৰ শাসন আৰম্ভ কৰিছিল ফ্ৰম 1765। এটা ট্ৰিটি অফ আলাহাবাদ বুলি এটা ট্ৰিটি চাইন কৰা হৈছিল, ট্ৰিটি অফ আলাহাবাদ। ঠিক আছে, বেটেল অফ বক্সাৰ বুলি এখন কাজিয়া হৈছিলে, বেটেল অফ বক্সাৰ। সেইখন হৈছিল 1764। ঠিক আছে, সেই কাজিয়া, এই বেটেল অফ বক্সাৰখনৰ পিছত ব্ৰিটিছে ইণ্ডিয়াত টেক্স কালেক্টিং ৰাইটছটো পাই গৈছিল। ঠিক আছে, টেক্স কালেক্ট কৰিব পাৰে সিহঁতি আমাৰ মানুহৰ পৰা। এণ্ড তেতিয়াৰ পৰা লৈ পেলাই 1856লৈকে সিহঁতি আমাৰ ইয়াতে টেক্স কালেক্ট কৰে। ব্ৰিটিছে টেক্স কালেক্ট কৰে ইণ্ডিয়াত, চব জেগাত নহয়, কিছুমান জেগাত। মই ইমান ডিটেইলছত বুজোৱা নাই, শ্বৰ্টলি বুজাই আছো। তো মানুহবিলাকে যেতিয়া ব্ৰিটিছৰ টেক্স কালেক্টিং ৰিজাইমটোৰ পৰা একদম পুৰা মাথা বেয়া গৈছিল, কিমান টেক্স ল'ব আমাৰ পৰা, বুজি পালা? তো সব মানুহে ৰিভল্ট কৰিবৰ কাৰণে, ৰিভল্ট কৰিবৰ কাৰণে ওলাই আহিছিল। ইয়াৰ বহুত কাৰণ আছে। ঠিক আছে, কজেছ অফ 1857 বহুত কাৰণ আছে। এটাটো হ'ল কি, উই ৱেৰ ফেড আপ উইথ দ্য ব্ৰিটিছ এম্পায়াৰ, বুজি পালা? সেইকাৰণে আমি ৰিভল্ট কৰিছিলো, এণ্ড দিছ ৱাজ আ ভায়োলেণ্ট ৰিভল্ট। এইটো একো নন ভায়োলেণ্ট, গান্ধী নাছিলো আমি। হা, নন ভায়োলেণ্ট ৰিভল্ট কৰিবৰ কাৰণে গান্ধী নাছিল তেতিয়া, বুজি পালা? আমি ভায়োলেণ্ট ৰিভল্ট হৈছিল, ব্ৰিটিছ অফিচাৰক চুচৰাই আনি মাৰি পেলাইছিলো আমি, বুজিলা? তো এইটোৱে গোটেই ইণ্ডিয়াৰ হিষ্ট্ৰীটো পাল্টাই দিছিল, ষ্টাৰ্ট হৈছিল মিৰটত। ঠিক আছে, ওকে, এনিৱেজ লেটছ ষ্টাৰ্ট। নেক্সট কুৱেশ্চন চাওঁ আমি। ওকে, দ্য ফাৰ্ষ্ট গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিপেণ্ডেণ্ট ইণ্ডিয়া কোন আছিলে? ভেৰি ইণ্টাৰেষ্টিং কুৱেশ্চন। ইণ্ডিপেণ্ডেণ্ট ইণ্ডিয়াৰটো বহুতে নাজানে কি, ইণ্ডিয়া যেতিয়া 1947 ইণ্ডিপেণ্ডেণ্ট হৈছিল, তাৰ পিছতো আমাৰ এজন গভৰ্ণৰ জেনেৰেল আছিল। কোন আছিল তেওঁ? ৰাজা গোপালাচাৰ্য, নেহেৰু? এইটো নেহেৰু মোৰ ফেভৰেট, বহুত বেয়া পাওঁ ইয়াক। হা, ৰাজেন্দ্ৰ প্ৰসাদ, আমাৰ মাউণ্ট বেটেন, লৰ্ড মাউণ্ট বেটেন।
কোন হয় কোন হয় ৰাজেন্দ্ৰ প্ৰসাদ কোনে দিছে ৰাজেন্দ্ৰ প্ৰসাদ কোন আছিল বাবা ইণ্ডিয়াৰ প্ৰথম প্ৰেসিডেন্ট আছিলে প্ৰাইম মিনিষ্টাৰ কোন আছিল ইণ্ডিয়াৰ প্ৰথম প্ৰাইম মিনিষ্টাৰ কোন আছিল জৱাহৰলাল নেহৰু তো এই দুটাতো নহয় তো থাকিল ৰাজা গোপালাচাৰী আৰু মাউণ্ট বেটেন গভৰ্ণৰ জেনেৰেল ইণ্ডিয়াৰ মানুহ হ'বই নোৱাৰে ব্ৰিটিছৰ মানুহ হ'ব তো এ কোন হ'ব মাউণ্ট বেটেন একদম ইজি আনসাৰ হয় নে নহয় এইটো এইবিলাকত ইমান মাথা মাৰিব নালাগে মানুহে ওকে এনিৱেজ আগবাঢ়ো ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ ৱাজ ফৰ্মড ইন হুইচ ইয়াৰ কোনটো ইয়াৰত আমাৰ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ ষ্টাৰ্ট হৈছিলে ফৰ্ম হৈছিলে 1920 তুমি খুলিছিলা নি হা 1920 Indian National Congress কেতিয়া ফাউন্ড হৈছিল কেতিয়া ফর্ম করা গৈছিল Indian National Congress Indian National Congress was formed by A.O. Hume was the founding father of the Indian National Congress ইয়াৰ লগত এটা বহুত ইন্টারেস্টিং থিওরি আছে যদি তোমালোকে পঢ়িবা টাইম পালে which is called the safety valve theory কেতিয়াবা টাইম পালে আমি এইবিলাক ডিসকাস কৰিম আমাৰ হিষ্ট্ৰি বহুত ইন্টারেস্টিং চ্যাপ্টাৰস হয় এইবিলাক safety valve theory Indian National Congress কেতিয়া বনিছিল Indian National Congress was formed in 1885 ঠিক আছে 1905 কি হৈছিল এই ইয়াৰ কিটা সিগনিফিকেন্স তোমাক জানিব লাগে 1857 হৈছিল ৰিভল্ট অফ 1857 1905 কি হৈছিল 1905 হৈছিল স্বদেশী মুভমেন্ট স্বদেশী মুভমেন্ট কি হৈছিল বেংগলখনক পাৰ্টিশন কৰি দিয়া গৈছিল এন্ড 1920 কি হৈছিল নন কোঅপাৰেশন মুভমেন্ট তো হিষ্ট্রি তোমাকে জানিব লাগিব কোনটো ইয়াৰত কি হৈছিল বুজি পালা হ্যাঁ 1900 হৈছিল তুমি খুলিছিলা কংগ্ৰেছ Okay, anyways, next. Oh, মই চাই আছো partition of Bengal took place in which year মই অলৰেডি ক'লোৱে মাত্ৰ partition of Bengal কেতিয়া ষ্টাৰ্ট হৈছিল কেতিয়া কৰা গৈছিল মানে এন্ড কোনে কৰিছিল হেতু মোক ক'ব পাৰা যদি তোমালোকে কোৱা partition of Bengal কোনে কৰিছিল কাৰ আইডিয়া আছিল কোনটো ব্ৰিটিছ ভাইসৰয় আছিল যাৰ আন্ডাৰত partition of Bengal হৈছিল কিয় কৰা গৈছিল হেতু যদি মোক কোনোবাই ক'ব পাৰে কমেন্ট সেকশনত I'll be very happy to see that and then কেতিয়া কৰিছিল ইয়াৰটো কেতিয়া শৰ্মা জি থ্যাংক ইউ ফৰ দ্য কমপ্লিমেন্ট কোনবাই দি আছে এ আচ্ছা ঠিক আছে এই মাত্ৰ মোক কৈয়ে দিলো বাৰু এ মোক ঠিক আছে মই এইটো ইজি কৰি দিলো তোমালোকৰ কাৰণে অলপমান মোক তলত টান কৰি পেলাই কোৱা কোনজন ভাইসৰয় আন্ডাৰত পাৰ্টিশন অফ বেংগল হৈছিল কোনে আনসাৰ দিব পাৰে কোনজন ব্ৰিটিছ ভাইসৰয় আন্ডাৰত পাৰ্টিশন অফ বেংগল হৈছিল লৰ্ড কাৰ্জন ইয়েস ভেরি গুড কারেক্ট লৰ্ড কাৰ্জন ঠিক আছে লৰ্ড কাৰ্জনৰ আন্ডাৰত আমাৰ লৰ্ড কাৰ্জন ইজ ভেৰি ইম্পৰ্টেন্ট ফৰ আসাম ঠিক আছে লৰ্ড কাৰ্জনে আছিল যোনে কাজিৰঙা প্ৰথমবাৰ নোটিফাই কৰিছিল বুজি পালা লৰ্ড কাৰ্জনে ঘৈণীয়েকে গড় চাই বহুত ভাল পাইছিল বুজি পালা নাই তো তেওঁ আহি পেলাই কাজিৰঙাত গড় চাইছিল প্ৰথম ৰিজাৰ্ভ ফৰেষ্ট আমাক লৰ্ড কাৰ্জনে দিছিলে ঠিক আছে এনিৱেজ আগবাঢ়ো 1905 পাৰ্টিশনৰ কথা হৈছে ন ওকে কাজিৰঙা আগতে হৈছে ঠিক আছে ওকে নেক্সট জালিয়ানৱালা বাগ মেছাকাৰ কেতিয়া হৈছিল এইটো এটা বহুত ডাঙৰ ডাৰ্ক ডে ইন দ্য হিষ্ট্ৰি অফ ইণ্ডিয়া এপ্ৰিল 13 মই ডেটটো কৈ দিছো এপ্ৰিল 13 মইতো লিখা নাই বাৰু বাট এনিৱেজ এপ্ৰিল 13 তাৰিখ কোনটো ইয়াৰত হৈছিল জালিয়ানৱালা বাগ মেছাকাৰ যেতিয়া জেনেৰেল ডায়াৰে অমৃতসৰত এটা যোনটো জালিয়ানৱালা বাগ যোনটো হেৰি আছে হল আছে এটা মানুহবিলাকে প্ৰটেষ্ট কৰিবৰ কাৰণে গেডাৰ কৰিছিল এণ্ড হলটোৰ অকল এটা এন্ট্ৰেন্স আছিল এন্ট্ৰেন্সটো ব্লক কৰি পেলাই গুলি মাৰি দিছিলে মানুহখিনি কোনটো ইয়াৰত আছিলে কোনটো ইয়াৰত আছিল কোনে ক'ব পাৰিব জালিয়ানৱালা বাগ জেনেৰেল ডায়াৰ এণ্ড ব্ৰিটিছ গভৰ্ণমেণ্ট ইমানে সিহঁতৰ লাষ্ট ষ্টাজ একো নাই সিহঁতৰ আজিলৈকে ইণ্ডিয়াক এটা পাব্লিক এপলজি নিদিলে জালিয়ানৱালা বাগ কৰাৰ কাৰণে এণ্ড সেইকেইটাই সেই বগা মুৰ্গীকেইটাই আমাক শিকায় এবাউট হিউমেন ৰাইটছ ইমান মানুহ মাৰিছে জালিয়ানৱালা বাগত আমাক কয় কি হিউমেন ৰাইটছ সিহঁতক লাগে হা কোৱা কমেণ্ট আহিছে কিবা কি আহিছে ওকে ঠিক আছে আৰু কোনোবাই যদি আনচাৰ দিব পাৰে Okay, বহুত কেইজন আনসাৰ দিছে অলৰেডি 1919 yes correct very good 1919 হৈছিল জালিয়ানৱালা বাগ মেছাকাৰ এপ্ৰিল 13 1919 জালিয়ানৱালা বাগ মেছাকাৰ হৈছিল জালিয়ানৱালা বাগ মেছাকাৰ হোৱাৰ পিছত ব্ৰিটিছে এটা এক্ট আনিছিলে যোনটোক আমি কওঁ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1919 মানুহবিলাকৰ ধ্যান ভটকাবৰ কাৰণে
গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট ইজ অলসো ভেৰি ইম্পৰ্টেণ্ট, এইবিলাকৰ ওপৰত কেতিয়াবা আমি ডিছকাশ্যন কৰিম। গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট হয় কি, ঠিক আছে। নোট বনাই লোৱা, এনেকে মাথাত বস্তু নাথাকে। ওকে, এনিৱেজ নেক্সট কুৱেশ্যনলৈ যাওঁ। এইবিলাক মই কেতিয়াবা পিছত ভালকে যদি তোমালোকে কেতিয়াবা মই যদি ভালকে টাইম পাওঁ ক্লাছ কৰিবৰ কাৰণে, তোমালোকৰ কেতিয়াবা ভালকে বহি পেলাই ডিছকাশ্যন কৰিম এইবিলাক বস্তুৰ ওপৰত, কেনেকে হৈছিল এই ব্ৰিটিছ বিলাকে কিয় জালিয়ানৱালা বাগ মেছাকাৰ কৰিছিলে, কি বস্তুৰ কাৰণে আমাৰ মানুহখিনিয়ে প্ৰটেষ্ট কৰিছিল, সেইখিনি সময়ত গান্ধী কি কৰি আছিলে, গান্ধীয়ে সেইখিনি সময়ত বহুত উৎপাত কৰি আছিলে, গান্ধীয়ে কৰি কি আছিলে সেইখিনি সময়ত, গান্ধীয়ে কেনেকে প্ৰটেষ্ট কৰিছিল জালিয়ানৱালা বাগৰ এগেইনষ্টত, বহুত বস্তু আছে, ঠিক আছে। এটা বস্তু মই কৈ দিওঁ হা, হিষ্ট্ৰী ন, যোনটো আমাৰ একচুৱেল হিষ্ট্ৰী হয়, সেই হিষ্ট্ৰীটো আমাক কেতিয়াও নপঢ়ায়। যোনটো হিষ্ট্ৰী তোমালোকে পঢ়িছা সেই হিষ্ট্ৰীটো ব্ৰিটিছে লিখি যোৱা হিষ্ট্ৰী হয়, আমাৰ একচুৱেল হিষ্ট্ৰী নহয়। তোমালোকে নিজে মাথা মাৰা, নিজে লজিক ইউজ কৰা, কি যোনটো হিষ্ট্ৰী ব্ৰিটিছে লিখিছে সিহঁতে নিজৰ বিষয়ে বেয়া কথা লিখিব নেকি, লিখে, চিম্পল বস্তু। তো আমি বহুত বস্তু হিষ্ট্ৰীৰ বিষয়ে নাজানো, এইবিলাক আমি নিজে উলিয়াই ল'ব লাগিব, কেতিয়াবা আমি ডিছকাশ্যন কৰিম টাইম পালে। অ'কে, এনিৱেজ নেক্সট, নন কপাৰেশ্যন মুভমেণ্ট কেতিয়া লঞ্চ হৈছিল, মই অলপ আগত ক'লো, মই আনচাৰবিলাক আগতে কৈ দি আছো। 19 হা, এই কনফিউজ খালাই, ৰাম কি হ'ব, মই আনচাৰটো ক'লোৱে অলপ আগতে, 1920 কাৰেক্ট। নন কপাৰেশ্যন মুভমেণ্ট কেতিয়া হৈছিল, 1920। 1920ত কি হৈছিল কোনোবা ক'ব পাৰিব নেকি? 1919টো তোমালোকে গম পালা কি হ'ল, জালিয়ানৱালা বাগ মেছাকাৰ হৈছিল, গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট আহিছিল। 1920ত কি হৈছিল কোনোবা ক'ব পাৰিব নেকি? বহুত কম মানুহে জানে 1920ত কি হৈছিলে। এণ্ড 1930ত কোনটো মুভমেণ্ট হৈছিলে কোনোবাই ক'ব পাৰিব নেকি? 1930, মই কৈ নিদিওঁ, পিছপিনে কুৱেশ্যন থাকিব, সেইকাৰণে কৈ নিদিওঁ এতিয়া মই, নহ'লে আকৌ ওলাই যাব। ঠিক আছে, 1930ত কোনটো মুভমেণ্ট হৈছিল কোনোবাই ক'ব পাৰিবা নেকি? 1930ত কোনটো মুভমেণ্ট হৈছিলে? আমাৰ হিষ্ট্ৰীত কেইটামান মেজৰ মুভমেণ্ট আছে, এটা আছে 1857, এটা আছে 1905, এটা আছে 1920, এটা আছে 1930, এটা আছে 1942। এইকেইটা আমাৰ হিষ্ট্ৰীৰ মেজৰ মুভমেণ্টছ হয়। এই ইয়াৰ কেইটাত আমাৰ হিষ্ট্ৰীৰ মেজৰ মুভমেণ্টছ হৈছিলে। 1930 CDM, ভেৰি গুড, চিভিল ডিছঅবিডিয়েন্স মুভমেণ্ট। অ'কে, ভেৰি গুড, নেক্সট। চাইমন কমিশ্যন ৱাজ বয়কটেড বিকজ ৱাই? চাইমন কমিশ্যন ইণ্ডিয়াত আহিছিল, এটা কমিশ্যন ইণ্ডিয়াত আহিছিল, কি কাৰণে আহিছিল, কিয় আহিছিল, ৱাই ডিড চাইমন কমিশ্যন কাম টু ইণ্ডিয়া? এইটোৰ বিষয়ে আমি অলপ কথা পাতিম এতিয়া। চাইমন কমিশ্যনক ইণ্ডিয়াই বয়কট কৰিছিল, চাইমন গো বেক বুলি চিঞৰ বাখৰ কৰিছিল, হাল্লা কৰিছিল, চাইমন গো বেক, বুজি পালা? ব্লেক ফ্লেগ দেখাইছিল সিহঁতক। চাইমন কমিশ্যনক মানুহে বয়কট কিয় কৰিছিল, মানে চাইমন কমিশ্যনৰ এগেইনষ্টত আমি প্ৰটেষ্ট কৰিছিলো, কি কাৰণে প্ৰটেষ্ট কৰিছিলো? চাইমন কমিশ্যন প্ৰথম আমি বুজি লওঁ চাইমন কমিশ্যন ইণ্ডিয়াত আহিছিল কিয়। চাইমন কমিশ্যন ইণ্ডিয়াত আহিছিল ইণ্ডিয়াক এখন কনষ্টিটিউশ্যন বনাই দিবৰ কাৰণে। চাইমন কমিশ্যন ইণ্ডিয়াত কিয় আহিছিল? টু চি ৱেডাৰ ইণ্ডিয়া ইজ ৰেডি ফৰ কনষ্টিটিউশ্যনেল আপগ্ৰেডছ। ইণ্ডিয়াৰ মানুহখিনিক আমি কনষ্টিটিউশ্যন এখন বনাই দিব পাৰো নে নোৱাৰো সেইটো চাবৰ কাৰণে চাইমন কমিশ্যন ইণ্ডিয়াত আহিছিল। কিন্তু প্ৰব্লেমটো কি আছিল, ছাপ'জ কৰা আমি ইণ্ডিয়া হয়, ইণ্ডিয়াৰ মানুহক আমি হেৰি বনাই কনষ্টিটিউশ্যন বনাব লাগে, চাইমন কমিশ্যনত ইণ্ডিয়াৰ এটাও মানুহ নাছিলে। তো তহঁতি কনষ্টিটিউশ্যন বনাবি আমাৰ মানুহে নাই, তহঁতি ডিচাইড কৰিবি আমাৰ কনষ্টিটিউশ্যন কি হয়। তো ইয়াৰ ৰিজনটো কি? ন' ইণ্ডিয়ান মেম্বাৰ্ছ। সেইকাৰণে মানুহে ক'লে কি আমাৰ কনষ্টিটিউশ্যন আমাৰ মানুহে বনাব ন, বেলেগৰ মানুহে বনাব নেকি? তোমাৰ ঘৰত কি কি তুমি খানা চানা বনাবা বেলেগ মানুহে ডিচাইড কৰিব নেকি? নকৰে ন। তো আমি সেইকাৰণে প্ৰটেষ্ট কৰিছিলো, বুজি পালা? ফৰ চাইমন কমিশ্যন, কি আমাৰ কনষ্টিটিউশ্যন, ইণ্ডিয়াৰ কনষ্টিটিউশ্যন বনাবৰ কাৰণে মানুহ আহিছে, এণ্ড সেইটো ব্ৰিটিছে ডিচাইড কৰিব কি ইণ্ডিয়াৰ কনষ্টিটিউশ্যন কেনেকৈ হ'ব। তো আমি প্ৰটেষ্ট কৰি দিলো মানুহৰ এগেইনষ্টত, বুজি পাই আছা? এইটোৰ ওপৰত কেতিয়াবা আৰু ভালকে ডিছকাছ কৰিম, চাইমন কমিশ্যন আহোঁতে কি হৈছিলে, ইয়াৰ আগে পাছে কি হৈছিল। চাইমন কমিশ্যন ইণ্ডিয়াত অহাৰ আগতেও কিছুমান কাহানী হৈছিল, বহুত ইণ্টাৰেষ্টিং কাহানী, এণ্ড অহাৰ পিছতো কিছুমান কাহানী হৈছিলে, বহুত ইণ্টাৰেষ্টিং কাহানী। ঠিক আছে, এইবিলাক আমি কেতিয়াবা ডিছকাশ্যন কৰিম। অ'কে, এনিৱেজ আগবাঢ়ো। নেক্সট কুৱেশ্যন, চিভিল ডিছঅবিডিয়েন্স মুভমেণ্ট, এইটো অলৰেডি আমি কথা পাতিছো। 1930ত ষ্টাৰ্ট হৈছিল। চিভিল ডিছঅবিডিয়েন্স মুভমেণ্ট ষ্টাৰ্টেড উইথ হুইচ মুভমেণ্ট? 1930ত আৰম্ভ হৈছিলে, কোনটো বস্তু দি পেলাই চিভিল ডিছঅবিডিয়েন্স মুভমেণ্ট ষ্টাৰ্ট হৈছিলে? তছনিম, ভেৰি গুড, কাৰেক্ট আনসাৰ দি আছা। কোনটো বস্তু দি পেলাই চিভিল ডিছঅবিডিয়েন্স মুভমেণ্ট, CDM, চিডিএমটো লঞ্চ কোনে কৰিছিলে? এইটো আনসাৰটো মোক কোনোবাই দিব পাৰিব নেকি?
কোনে সিভিল ডিসঅবিডিয়েন্স মুভমেন্টটো লঞ্চ কৰিছিল এটোৰ ওপৰত কেতিয়াবা কোৱেশ্চন আহে তোমালোকে যদি কেতিয়াবা ইউপিএসসি দিব যোৱা ইউপিএসসি এইবিলাকৰ ওপৰত কোৱেশ্চন আহে কি সিভিল ডিসঅবিডিয়েন্স মুভমেন্ট লঞ্চ কোনে কৰিছিল স্টার্ট কোনে কৰিছিল লঞ্চ আৰু স্টার্ট অৰ মাজত ডিফারেন্স আছে আই হোপ তোমালোকে বুজি পাইছা স্টার্ট কৰাটো বেলেগ বস্তু লঞ্চ কৰাটো বেলেগ বস্তু Okay, civil disobedience movement was started with the Dandi March. ঠিক আছে ডান্ডি মার্চ কোনে কৰিছিল ডান্ডা লৈ ডান্ডি মাৰ্চত গৈছিল কোনে মহাত্মা গান্ধী বুজি পালা আমাৰ মহাত্মা গান্ধী কি কৰিছিল ডান্ডা লৈ ডান্ডি মাৰ্চ গৈছিল বুজি পাইছা নাই কোৱা তো স্টার্ট কোনে কৰিছিল The civil disobedience movement was started by Mahatma Gandhi, but it was launched by the Indian National Congress. ঠিক আছে I hope সবে এই বস্তুটো জানে Okay, very good. Next question. আগবাঢ়ো Quit India movement was launched in which year? I already কৈ দিলো 1942 অথনি ঠিক আছে Quit India movement আগবাঢ়ি যাও Constitution came to effect in which date? আমাৰ ইণ্ডিয়ান কনষ্টিটিউশনখন কোনটো ডেটত আহিছিল ইন এফেক্ট এই বস্তুটো বহুত ইম্পৰ্টেন্ট ইণ্ডিয়ান কনষ্টিটিউশনখনৰ দুটা ডেট আছে কোনটো ডেটত ইণ্ডিয়ান কনষ্টিটিউশন কেম ইন এফেক্ট এই ডেটটো আমি কি হিচাপে সেলিব্রেট কৰো একদম ইজি হয় ই বিটোৱে হ'ব আনসাৰ কোৱা আনসাৰ কি হ'ব পোস্টিং পালা নাই তুমি Okay, এইটো আনসার আই হোপ সবে জানা ইটস ভেরি ইজি এই ডেটটো আমি কি হিসাবে সেলিব্রেট কৰো কি হিসাবে সেলিব্রেট কৰো হা রিপাবলিক ডে ইমান লাষ্ট কিয় কৰিছা বোলে পাহৰি গৈছা বঙাইগাঁও ভেরি গুড পোস্টিং পাইছে ইন্সপেক্টর অফ ট্যাক্সেস ঠিক আছে ওকে গভর্নমেন্ট অফ ইন্ডিয়া অ্যাক্ট 1935 was introduced ঠিক আছে গভর্নমেন্ট অফ ইন্ডিয়া অ্যাক্টৰ বিষয়ে এই কোৱেশ্চনটো আছে গভর্নমেন্ট অফ ইন্ডিয়া অ্যাক্ট 1935 কে কি ইন্ট্রোডিউস কৰিছিলে কোনটো বস্তু ইন্ট্রোডিউস কৰিছিল গভর্নমেন্ট অফ ইন্ডিয়া অ্যাক্ট 1935 এইটো কোৱেশ্চন অলপমান টান পাব পাৰা তোমালোকে লেটস সি কিমানে আনসাৰ দিয়ে এই অ্যাক্ট কিখন বুজাটো বহুত ইম্পৰ্টেন্ট ইণ্ডিয়াত বেলেগ বেলেগ ধৰণৰ অ্যাক্ট আছে ঠিক আছে কি কি অ্যাক্ট আছে এটাটো আছে প্ৰথমত আমি যদি কওঁ উই হ্যাভ দ্য ৰেগুলেটিং অ্যাক্টস দেন উই হ্যাভ চাৰ্টাৰ অ্যাক্ট ওকে কাট খাই গ'ল চাই দিয়া কি হৈছে Okay. আমাৰ ইণ্ডিয়াত বহুত কেইখন এক্ট আছিলে কি কি এক্ট আছিলে মই এফালৰ পৰা কৈ দিওঁ উই হ্যাড দ্য ৰেগুলেটিং এক্ট উই হ্যাড চাৰ্টাৰ এক্টস ঠিক আছে উই হ্যাড ইণ্ডিয়ান কাউন্সিলস এক্ট and we had government of India act ঠিক আছে এটা তোমালোকে গোটেইকেইটাৰ বিষয়ে অলপ অলপ জানিব লাগিব যদি তোমালোকে এনচিয়েন্ট মডাৰ্ণ হিষ্ট্ৰী পঢ়া ৰেগুলেটিং এক্ট কেতিয়া কেতিয়া আছিল 1773 1784 ঠিক আছে চাৰ্টাৰ এক্ট বহুত কেইখন আছিল এভৰি 20 ইয়াৰ্ছ এখন এখন চাৰ্টাৰ এক্ট পাব্লিছ কৰা গৈছিল প্ৰথম আহিছিল 1793 দেন আহিছিল 1813 দেন আহিছিল 1833 এণ্ড দেন আহিছিল 1853 আচ্ছা ঠিক আছে এটা বস্তু হা
তোমালোকে ইয়াৰবিলাক চাই পেলাই এতিয়া ভয় নাখাবা, কিন্তু কি ইমান বস্তু মনত ৰাখিব লাগিব আমি। মোৰ মুখস্থ হৈ গৈছে, তোমালোকে লাহে লাহে পঢ়িহে এইবিলাক বস্তু পাৰিবা। ঠিক আছে, ইণ্ডিয়ান কাউন্সিলছ এক্ট কেতিয়া কেতিয়া আহিছিল? প্ৰথম আহিছিল 1861, দেন 1892, দেন 1909, এইখন আছিল ইণ্ডিয়ান কাউন্সিলছ এক্ট। গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট কেতিয়া কেতিয়া আহিছিল? 1858, 1919, এণ্ড দেন 1935। এইকেইখন আমাৰ ইণ্ডিয়াৰ বেলেগ বেলেগ এক্ট হয়। গোটেইখন এক্ট যদি একেলগে পঢ়া বহুত কনফিউজিং হয়, কেতিয়াবা মই ট্ৰাই কৰিম তোমালোকক এই গোটেই এক্ট কেইখন কি হয়, কেনেকে হয়, ৰেগুলেটিং এক্ট কি বস্তু, চাৰ্টাৰ এক্ট কি বস্তু, ইণ্ডিয়ান কাউন্সিল এক্ট কি বস্তু, এণ্ড গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট কি বস্তু, মই কেতিয়াবা তোমালোকক এক্সপ্লেইন কৰি দিম। ওকে, আই হোপ সবে আনসাৰ দি আছা। লেটস সি। ওকে, answer কি দিছা? Provincial autonomy. Yes, Government of India Act 1935 introduced provincial autonomy. Diarchi introduce কৰিছিল Government of India Act 1919 separate electorates introduce কৰিছিল Indian Councils Act of 1909, and Purna Swaraj was a declaration যোনটো আমি লৈছিলো. It is a complete different thing. Purna Swaraj declaration আমি লৈছিলো by the Lahore in Indian National Congress of Lahore session in 1929. ঠিক আছে, I hope তোমালোকে এইখিনি বস্তু নোট ডাউন কৰি আছা। Anyways, next. Give me blood and I will give you freedom. এই স্লোগানটো কোনে দিছিলে? হ্যাঁ, আই হোপ সবাই জানে। Give me blood and I'll give you কি? বি নহয়, I'll give you বি। বি দিবা তুমি। কোনে দিছিলে? খুন দো মুঝে তুম মুঝে খুন দো मैं तुम्हें आजादी दूंगा। কোন আছিলে এইটো মানুহ? সুভাষ চন্দ্ৰ বোস, দ্য গ্ৰেটেষ্ট লিডাৰ ইণ্ডিয়া এভাৰ চ। ঠিক আছে, কেতিয়াবা আমি সুভাষ চন্দ্ৰ বোসৰ ওপৰত ইন ডেপথ ডিছকাশ্যন কৰিম। ঠিক আছে, ভগত সিং অলছ' ভেৰি ইম্পৰ্টেণ্ট কেৰেক্টাৰ। বাল গংগাধৰ তিলক অলপ জমনি মানুহ আছিলে। ঠিক আছে, কেতিয়াবা আমি ডিছকাছ কৰিম। বেলেগ জমনি মানুহ আছিলে, বহুত ভাল মানুহ আছিলে। এণ্ড দেন লালা লাজপত ৰায়, এগেইন আ ভেৰি প্ৰমিচিং ফিগাৰ। ঠিক আছে, কেতিয়াবা আমি ডিছকাশ্যন কৰিম এইবিলাক মানুহৰ ওপৰত ইন ডেপথ। আজি টাইম অলপমান কম আছে, সেইকাৰণে আমি জলদি জলদি আগবাঢ়ো। অ'কে, নেন হোম ৰুল লীগ, হোম ৰুল মুভমেণ্ট কোনে ষ্টাৰ্ট কৰিছিলে? হোম ৰুল লীগ বা হোম ৰুল মুভমেণ্টটো কোনে ষ্টাৰ্ট কৰিছিলে? দিছ ইজ আ ভেৰি ইম্পৰ্টেণ্ট মুভমেণ্ট ইণ্ডিয়ান হিষ্ট্ৰীত। দিছ ইজ বেছড অন দ্য আইৰিছ হোম ৰুল লীগ। সেইকাৰণে মই চবকে কৈ আছো, তোমালোকে যদি পাৰা আমাৰ ক্লাছেছ বিলাকত জইন কৰিব ট্ৰাই কৰা। কাম টু দ্য অফলাইন কোৰ্চেছ। আমাৰ ফেকাল্টি বিলাকে, যিমানবোৰ আমাৰ ফেকাল্টি আছে, সেইটো তোমালোকক এইবিলাক বস্তু বুজাব। এণ্ড তোমালোকে বুজি পাব লাগিব কি এই বস্তুবিলাকে, মুভমেণ্টছ বিলাক কেতিয়া হৈছিল, কিয় হৈছিল, কেনেকে হৈছিল ইণ্ডিয়াত। ইণ্ডিয়ান হিষ্ট্ৰী বুজি পোৱাটো অলপমান কমপ্লিকেটেড হয়, বাট ইটছ ভেৰি ডুৱেবল, ভেৰি ইণ্টাৰেষ্টিং। কোনে? গান্ধী, নেহৰু, এই চিন্তাটো এনেও নাই কৰা। ঠিক আছে, আগতে কাটিম। ঠিক আছে, দেন নাৰজী, দাদাভাই নাৰজী। ন, দাদাভাই নাৰজী ৱাজ দ্য গ্ৰেণ্ড অল্ড মেন অফ ইণ্ডিয়া। আমাক ড্ৰেইন থিয়ৰী দিছিলে, বাট তেওঁ কৰা নাছিল। গোপাল কৃষ্ণ গোখলে অবভিয়াছলি নহয়। তো বেচেণ্ট এণ্ড এনি বেচেণ্ট এণ্ড বাল গংগাধৰ তিলকে ষ্টাৰ্ট কৰিছিল হোম ৰুল লীগ মুভমেণ্টটো। অ'কে, ভেৰি গুড। নেক্সট কুৱেশ্যন, কেবিনেট মিছন। কেবিনেট মিছন ইণ্ডিয়াত কিয় আহিছিল? ইণ্ডিয়াৰ কাৰণে কনষ্টিটিউশ্যন বনাবৰ কাৰণে। কেবিনেট মিছন প্লান ইণ্ডিয়াত কেতিয়া আহিছিলে? কেবিনেট মিছন প্লান ইণ্ডিয়াত কেতিয়া আহিছিলে? কেতিয়া আহিছিলে? 1942 দিছা? No, it's not correct. It is 1946. ঠিক আছে, ক্যাবিনেট মিশন প্ল্যান কেম টু ইন্ডিয়া ইন 1946 আমি 1947 আমি ইন্ডিপেন্ডেন্স পাইছিলো। কোন দিনা পাইছিলো? আরে ডেটটো, ইন্ডিয়া ইন্ডিপেন্ডেন্ট কেতিয়া হৈছিলে? ইন্ডিপেন্ডেন্স ডে কেতিয়া সেলিব্রেট কৰো আমি? কি ইন্ডিপেন্ডেন্স ডে কেতিয়া সেলিব্রেট কৰো আমি? হৈছে, ঠিক আছে। ওকে, এনিৱেজ আমি আগবাঢ়ো। ঠিক আছে, ইন্টিগ্ৰেশন অফ দ্য প্ৰিন্সলি ষ্টেটছ। কোনজন মানুহে, ইণ্ডিয়া যেতিয়া ইণ্ডিপেণ্ডেন্ট হৈছিলে, ইণ্ডিয়া ইণ্ডিপেণ্ডেন্স কেতিয়া হৈছিল? 1947 15 অগষ্টত যেতিয়া ইণ্ডিয়া ইণ্ডিপেণ্ডেন্ট হৈছিলে। তো এই প্ৰিন্সলি ষ্টেটছ বিলাক সেইখিনি সময়ত অলমষ্ট 536খন ইণ্ডিয়াত প্ৰিন্সলি ষ্টেটছ আছিলে সেইখিনি সময়ত। এই গোটেইবিলাকক ইণ্ডিয়াৰ লগত মিলোৱা কামটো কোনটো মানুহে কৰিছিল? জৱাহৰলাল নেহৰু, বি আৰ আম্বেদকাৰ, পাটেল নে ৰাজেন্দ্ৰ প্ৰসাদ? কোনে কৰিছিল? পাটেল মানে চৰ্দাৰ বল্লভভাই পেটেল। মই এখন পাটেল বুলি দিছো অকল।
চৰ্দাৰ বল্লভভাই পেটেল, জৱাহৰলাল নেহৰু, বি আৰ আম্বেদকাৰ নে ৰাজেন্দ্ৰ প্ৰসাদ, কোনজন মানুহে এই গোটেই প্ৰিন্সলি ষ্টেটবিলাকক ইণ্ডিয়াৰ লগত ইণ্টিগ্ৰেট কৰিছিল? লাষ্ট কুৱেশ্যন ফৰ টুডে। হি ইজ অলছ' কল্ড দি আইৰন মেন অফ ইণ্ডিয়া। কাক বুলি কওঁ আমি? গুজৰাটত কাৰ ষ্টেচু লগাইছো আমি? আইৰন মেন অফ ইণ্ডিয়া। আইৰন মেন অফ ইণ্ডিয়া বুলি কিয় কওঁ? বিকজ সি গোটেই প্ৰিন্সলি ষ্টেটছ বিলাকক ইণ্ডিয়াৰ লগত এছিমিলেট কৰাইছিলে। কোনজন মানুহ আছিল? চৰ্দাৰ বল্লভভাই পেটেল was the person যোনে গোটেই প্ৰিন্সলি ষ্টেটছ বিলাকক ইণ্ডিয়াৰ লগত মিলাইছিলে। বুজি পালা? তো এনেকে আমি কিছুমান কুৱেশ্যন ডেইলি সলভ কৰিবৰ কাৰণে ট্ৰাই কৰিম। আজি আমি জাষ্ট মই এটা ক্লাছ লৈছিলো তোমালোকৰ জাষ্ট টু চি কি তোমালোকে কেনেকুৱা ধৰণৰ কুৱেশ্যন, কিমানখিনি লেভেলৰ ডিফিকাল্টি, তোমালোকে অলপমান ফিডবেক দিয়া কমেণ্টছত কি কেনেকুৱা লাগিছে তোমালোকৰ, কি এনেকুৱা কুৱেশ্যন বিলাক ইজি আছিল, টান আছিল, আৰু অলপ টান কৰিব লাগে। কাৰণ মোৰ মতে এইবিলাক কুৱেশ্যন বহুত ইজি হয়, ঠিক আছে? আৰু অলপ টান কৰিব লাগে, আৰু অলপ ইজি কৰিব লাগে, অলপ ফিডবেক লাগে কেনেকুৱা লাগিছে তোমালোকৰ ক্লাছবিলাক। তো আমি ডেইলি এতিয়াৰ পৰা 8 to 9 তোমালোকৰ ক্লাছেছ চলি থাকিব। মই আৰু এবাৰ ৰিপিট কৰি দিব খুজিছোঁ। এণ্ড তক্ষশিলাই এটা পেইড ছেশ্যন আনি আছে ADRE ক্লাছেছখিনিৰ কাৰণে, যোনটো নেক্সট উইকৰ পৰা ষ্টাৰ্ট হ'ব। এণ্ড তাতে এই যোনবিলাক বস্তু আমি এইবিলাকতো ডিছকাশ্যন কৰিমেই, তাৰ লগতে কিছুমান কনচেপচুৱেল বস্তু, যোনবিলাক বস্তু আমি ডিছকাছ কৰি আছো, সেইবিলাক তোমালোকক ক্লাছ বেচিছত দিয়া যাব, তোমালোকে পাবা। তো ইফ ইউ ৱান্ট টু জইন, এগেইন ডিছক্ৰিপশ্যনত লিংক পাই যাবা, ইউ কেন জইন। অ'কে, তো আজি ক্লাছটো ইয়াতে ৰেপ আপ কৰোঁ। এণ্ড আই হোপ সবৰে ভাল লাগিল। অলপমান তোমালোকে যদি পাৰা কমেণ্টছ দিয়া, মই কমেণ্টছখিনি অলপ চাই আছো। কাৰোবাৰ যদি কিবা সুধিব লগা আছে, ভেৰি ইজি ছাৰ, নেক্সট টাইম একদম টান আনি আছো ৰ'বা, বহুত ইজি পাইছা, ঠিক আছে, নেক্সট টাইম অলপ টান কৰিম। কাৰোবাৰ যদি কিবা ফিডবেক আছে, কাৰোবাৰ যদি কিবা ক'ব লগা আছে, ক্লাছ কেনেকুৱা পাইছা, তোমালোকে ফিডবেক দিব পাৰা। মই কমেণ্টছখিনি চাই আছো অলপ দেৰি কাৰণে। এণ্ড আমি এইটো বস্তু ৰেগুলাৰলি কণ্টিনিউ কৰিম এতিয়াৰ পৰা, এভৰি ডে ফ্ৰম 8 to 9, ঠিক আছে? Okay, thank you everyone.